তিনি হাজাৰ টকা উলিয়াইছিল এ টি এমৰ পৰা পিছ মুহূৰ্তত কোনোবাই উলিয়াই লৈ গল ডেৰ লাখ টকা আপুনিও এ টি এম কাৰ্ড ব্যৱহাৰ কৰে নেকি এ টি এমৰ ভিতৰতেই কি ঘটিব পাৰে চাওক আৰু সাৱধান হওক গুৱাহাটীৰ মহানগৰীৰ নাৰংগীত দিন দুপৰতে এজন শিক্ষকৰ লগত ঘটিল চকু কপালত উঠা ঘটনা শিক্ষকজনে নিজৰ কাৰ্ডখন এ টি এম মেচিনত ভৰাই তিনি হাজাৰ টকা উলিয়াইছিল পিছফালৰ পৰা নিৰীক্ষণ কৰি থকা দুজন যুৱকে কলে তেওঁৰ একাউণ্টৰ তথ্যখিনি ডিলিট হোৱা নাই গতিকে এটিএম টি এম কাৰ্ডখন মেচিনত ভৰাই কেঞ্চেল কৰিবলৈ কয় সেইমতে গ্ৰাহকজনে কাৰ্ডখন পুনৰ মেচিনত ভৰাই তথ্যখিনি কেঞ্চেল কৰে এয়াই আছিল দুই যুৱকৰ ট্ৰিক কাৰ্ড সলনি কৰাৰ তাৰ পিছত কি ঘটিল শুনক ব্যক্তিজনে ঘৰলৈ গৈ দেখে তেওঁৰ একাউণ্টৰ পৰা এক লাখ চল্লিশ হাজাৰ টকা উলিয়াই দিলে কোনোবাই শতভম্ব শিক্ষক উক্ত কাৰ্ডখনৰ গৰাকী তেওঁৰ পৰিৱৰ্তে প্ৰতাপ তালুকদাৰ নামৰ এজন ব্যক্তিতহে ৰবিবাৰৰ দিনা পইচা উঠিয়াব গৈছিল এছ বি আই সেইটোৰ পৰা উঠিয়া ওলাব যাওঁতে তাৰমানে কি হ'ল তেওঁ পইচাটো উলিয়াই আনিলে উলিওৱাৰ পিছত দুটা ল'ৰাই আহি পেলাই ক'লে যে মানে আপোনাৰ বস্তুটো ডিলিট হোৱা নাই আপুনি আহি ডিলিট কৰক সেইমতে তেওঁ ডিলিট কৰিব গ'ল ডিলিট কৰিব গৈ পেলাই দেখিলে কৰিলে আৰু কৰি পেলাই তেওঁ গুচি গ'ল তেওঁ নাজানে যে তেওঁৰ এ টি এমখন অলৰেডি শ্ব' কৰিলে সিহঁতে এক্সেঞ্জ কৰিলে তেওঁ গমেই নাপায় সেইবোৰ কথা তাৰপিছত তেওঁ ডিলিট কৰি পেলাই ঘৰলৈ গ'ল ঘৰত যোৱাৰ পিছত নেক্সট ডে' মই যেতিয়া চালোঁ তাৰমানে ইমান বেছি ট্ৰেঞ্জেকশ্যন হৈ আছে যে মানে বহুত বেছি আৰু তাৰপিছত ব্লক কৰিলোঁ এ টি এমখন ব্লক কৰাৰ পিছত গম পালোঁ তেওঁলোকে ষ্টেটমেণ্ট দিলে বেংকৰ পৰা এক লাখ সাতত্ৰিছ হাজাৰ নশ পঁয়ত্ৰিছ টকা অলৰেডি তেওঁলোকে সেই দুৰ্বৃত্তকেইটাই লৈ গ'ল এতিয়া বেংকত আহিছোঁ বেংকে মানে থানাত এফ আই আৰ দিব দিলে থানাত দিলোঁ চাইবাৰ ক্ৰাইমত দিলোঁ আৰু চাইবাৰ ক্ৰাইমে আশা দিছে এনেক গ্ৰাহকৰ রূপত এ টিমে এ টিমে ঘুরে ফুঁস দুষ্টচক্র সুযোগ দেখিলেই সলনি করে গ্রাহকের এটিএম লক্ষ্য কৰে পিন নম্বর ঘটনা ভুক্তভোগী লোকজনে তৎকালীনভাবে নুনমাতি আৰক্ষী থানাত এজাহার দাখিল করে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে গম নাপাওঁ যেতিয়া মানে আমি ভাবি আছোঁ আমাৰ কাৰ্ডটোৱে আছে কাৰ্ডৰ পৰা কেনেকৈ চুৰ হ'ব পাৰে এনেকুৱা ভাবি আছিলোঁ আমি উঠালে কেনেকৈ তাৰপিছত কি হ'ল যেতিয়া বেংকত আহিলোঁ বেংকত যেতিয়া দেখুৱালো তেতিয়াহে আমি ন'টিছ কৰিলোঁ যে আমাৰ কাৰ্ডটো নহয় কোনোবা প্ৰতাপ তালুকদাৰ বুলি এজনৰ কাৰ্ডখনে আমাৰ তাত আছে আমাৰখন নাই তেওঁ মানে নিজে গমেই নাপালে কোন সময়ত কেনেকৈ হ'ল কোন সময়ত পৰিলে এ টিএমত যে সেই ক্লীয়াৰ কৰিব গৈছিল তেতিয়াই লৰাও নাই তাত চোৰ কৰা নাই নিজে কৈছে যে দাদা খালি এ টি এমত ভৰাই পেলাই ক্লিয়াৰ কৰক তেওঁ ক্লিয়াৰ কৰিছে লৈছে অৰ্থাৎ আগৰ পৰা হয়তো সেইখন কাৰ্ড সোমোৱাই থৈছিল সেনেকুৱা চুৰ হ'ল আৰু যিটো আপোনালোকৰ হাতত আছে সেইখন কাৰ নামত আছে নহয় আমাৰখন নাই আমাৰ কি কৰি থানাই চাম বুলি কৈছে ফুটেজ চাম এনেকৈ কৈছে আৰু বাকীখিনি কৰিব আৰু তেওঁলোকে কৈছে